হাই ফ্ৰেণ্ডছ, পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। পুনৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছোঁ, গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। তাৰ বাবে আপোনালোকে আহিব লাগিব গুগল বা আপোনালোকৰ ক্ৰমত। ইয়াতে আহি আপোনালোকে টাইপ কৰিব লাগিব আছাম জব career.in বুলি সাৰ্চ কৰিব লাগিব। সাৰ্চ কৰাৰ লগে লগে আমাৰ যোনটো ৱেবছাইট আছে জবৰ আপডেটসমূহ আপোনালোকক দি থাকোঁ, সেই ৱেবছাইটটো এনেদৰে আহি যাব। ইয়াতে আপোনালোকে যোনটো ফাৰ্ষ্ট লাইনত দেখিছে তাতে আপোনালোকে ক্লিক কৰি পেলাই আপোনালোকে আমাৰ ৱেবছাইটত আহিব পাৰিব। ৱেবছাইটত আহি তো ইয়াতে সকলোবোৰ জব আপডেট পাই যাব। প্ৰাইভেট জবৰ সকলোখিনি জবেই ইয়াত আপডেট দিয়া হৈছে। আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ আছাম প্ৰাইভেট জব নিউজ 2025 প্ৰাইভেট কোম্পানী জব ভেকেঞ্চি। তো প্ৰাইভেট কোম্পানী ফালৰ পৰা বহুকেইটা ভাল ভাল পোষ্ট মুকলি কৰা হৈছে আৰু এই পোষ্টসমূহৰ কাৰণে সকলোৱে আবেদন কৰি ল'ব পাৰিব। 8 পাছৰ পৰা ডিগ্ৰী ডিপ্ল'মা কেণ্ডিডেটসকলকে আবেদন কৰিব পাৰিব আৰু অসমৰ বহুকেইটা লোকেশ্যনত এই পোষ্টসমূহ মুকলি কৰা হৈছে। যদি আপোনালোকে ইণ্টাৰেষ্টেড হয় এই পোষ্টসমূহৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। আজি 1 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে কোম্পানী নেম নিয়ৰ ট্ৰেডিং কোঅপাৰেটিভ ছ'চাইটি প্ৰাইভেট লিমিটেডৰ ফালৰ পৰা এই পোষ্টটো মুকলি কৰিছে। এই কোম্পানীটোৰ ফালৰ পৰা দুটা পোষ্ট মুকলি কৰা হৈছে। প্ৰথমৰ পোষ্টটো হৈছে এছিষ্টেণ্ট ব্ৰাঞ্চ হেডৰ বিভাগত পোষ্ট মুকলি কৰিছে আৰু ইয়াৰ কাৰণে যদি লোকেলসকলে আবেদন কৰে তেওঁলোকক প্ৰিফেড দিয়া হ'ব। ছেকেণ্ড পোষ্টটো মুকলি কৰা হৈছে ৰিলেশ্যনশ্বিপ অফিচাৰৰ কাৰণে পোষ্ট মুকলি কৰিছে আৰু এই পোষ্টটোৰ কাৰণেও লোকেল কেণ্ডিডেটসকলে যদি আবেদন কৰে প্ৰিফেড পাই যাব। কোৱালিফিকেশ্যন বিচৰা হৈছে যোনটো প্ৰথমৰ পোষ্ট হয় এছিষ্টেণ্ট ব্ৰাঞ্চ হেড, ইয়াৰ কাৰণে মিনিমাম গ্ৰেজুৱেশ্যন কৰা কেণ্ডিডেট বিচৰা হৈছে আৰু ছেকেণ্ড যোনটো ৰিলেশ্যনশ্বিপ অফিচাৰৰ পোষ্ট হয় তাৰ কাৰণে মিনিমাম হায়াৰ ছেকেণ্ডেৰী পাছ হ'লেই এই পোষ্টটোৰ কাৰণে আবেদন কৰিব পাৰিব। জব লোকেশ্যন কেইটা মেনশ্যন কৰা হৈছে বৰাগাঁও, নাৰেংগী, বৈশিষ্ট্য চাৰিআলি আৰু সোণাপুৰ। তো এইকেইটা লোকেশ্যনত এই পোষ্ট দুটা মুকলি কৰা হৈছে। যদি আপোনালোকে এই লোকেশ্যনত প্ৰাইভেট জব কৰিব বিচাৰে এই কোম্পানীটোৰ আণ্ডাৰত, তো এই পোষ্টকেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। ইয়াৰ কাৰণে ৱাক ইন ইণ্টাৰভিউ লোৱা হ'ব। ৱাক ইন ইণ্টাৰভিউ ডিটেইলছটো ইয়াতে মেনশ্যন কৰা হৈছে। ডেটটো হৈছে 31 জুলাইত ইয়াৰ কাৰণে ৱাক ইন ইণ্টাৰভিউ ল'ব আৰু জব লোকেশ্যন ৱাক ইন ইণ্টাৰভিউ লোকেশ্যনটো ইয়াতে মেনশ্যন কৰা হৈছে। তো ইয়াতে যোনটো লোকেশ্যন মেনশ্যন কৰিছে ইয়াতে আপোনালোকে গৈ 31 জুলাইত এই ৱাক ইন ইণ্টাৰভিউটো এটেণ্ড কৰি ল'ব। ইণ্টাৰভিউ যদি ভালদৰে দি পাছ কৰিব পাৰে যোনটো পোষ্টৰ কাৰণে আপুনি আবেদন কৰিছিলে সেই পোষ্টটো কৰি থাকিব পাৰিব। চেলাৰী আপোনালোকক দিয়া হ'ব 12,000 পৰা 19,000 টকা প্ৰতিমাহে দৰমহা। ইয়াৰ লগতে থকা আৰু খোৱা আপোনালোকে ফ্ৰী পাব। 2 হুইলাৰ কম্পালচৰি। এই পোষ্টকেইটাৰ কাৰণে 2 চকীয়া বাহন থকাটো কম্পালচৰি। 2 চকীয়া বাহন লাগিব, বাইক বা স্কুটি। আৰু এই পোষ্টকেইটাৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে তাৰ বাবে এটা নম্বৰ দিয়া হৈছে 8011091910। এই নম্বৰটো আগবেলা 10টা বজাৰ পৰা গধূলা 6:30ৰ ভিতৰত এই সময়খিনিৰ ভিতৰত যোগাযোগ কৰি আপোনালোকে এই পোষ্টকেইটাৰ বিষয়ে গোটেইখিনি ভালদৰে জানি ল'ব পাৰিব। আৰু আবেদন কৰিবৰ কাৰণে ইচ্ছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়'ডাটাখন চেণ্ড কৰি দিব আৰু ছাবজেক্ট লাইনত মেনশ্যন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে। ইয়াতে এটা ৱেবছাইটো দিয়া হৈছে। আপোনালোকে এই ৱেবছাইটটো গুগল বা ক্ৰমত ভিজিট কৰিও এই পোষ্টকেইটাৰ বিষয়ে গোটেইখিনি ভালদৰে চাই ল'ব পাৰিব। লাষ্ট ডেট মেনশ্যন কৰা হোৱা নাই। যদি ইণ্টাৰেষ্টেড হয় অতি সোনকালে আবেদন কৰি ল'ব। ইয়াৰ পিছত আজি নেক্সট 2 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে গুৱাহাটী মেট্ৰ' হস্পিটেলৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে। OT ষ্টাফ নাৰ্ছৰ বিভাগত পোষ্টটো মুকলি কৰা হৈছে। ইয়াৰ কাৰণে কোৱালিফিকেশ্যন GNM BSc নাৰ্ছিং বিচৰা হৈছে আৰু এক্সপিৰিয়েঞ্চ 2 পৰা 3 বছৰ OT কাম কৰা এক্সপিৰিয়েঞ্চ বিচৰা হৈছে। যোনসকল নাৰ্ছ আছাম নাৰ্ছিং কাউন্সিলৰ ৰেজিষ্টাৰ্ড নাৰ্ছ, তো সেইসকলে যদি আবেদন কৰে তেওঁলোকে প্ৰিফেবলি পাই যাব। পোষ্টটোৰ কাৰণে যদি ইণ্টাৰেষ্টেড হয় ইচ্ছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড ৰিজিউমখন চেণ্ড কৰি দিব। লাষ্ট ডেট দিয়া হৈছে 29 জুলাইলৈকে। পোষ্টটো যদি শ্বৰ্টলিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। ইয়াৰ পিছত আজি নেক্সট 3 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে হোটেল জব ভেকেঞ্চি। তো হোটেলৰ ফালৰ পৰা বহুকেইটা পোষ্ট মুকলি কৰা হৈছে। তো বহুতে হোটেলৰ পোষ্ট বিচাৰি থাকে। যদি আপোনালোকে ইণ্টাৰেষ্টেড হয় আজি হোটেলৰ পোষ্ট মুকলি কৰিছে, এই হোটেলৰ পোষ্টকেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। প্ৰথমৰ পোষ্টটো মুকলি কৰা হৈছে চিকিউৰিটি গাৰ্ডৰ বিভাগত। ইয়াৰ কাৰণে 8 পাছৰ পৰা 10 পাছ 12 পাছলৈকে যোনসকল কেণ্ডিডেট আছে তেওঁলোকে এই চিকিউৰিটি গাৰ্ডৰ পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। ছেকেণ্ড পোষ্টটো মুকলি কৰা হৈছে ড্ৰাইভাৰৰ বিভাগত।
গাড়ী চালকৰ বিভাগত পোষ্ট মুকলি কৰিছে তো যিসকলে ড্ৰাইভাৰৰ পোষ্ট বিচাৰি থাকে যদি আপোনালোকে ইন্টাৰেষ্টেড হয় ইয়াতে ড্ৰাইভাৰৰ পোষ্ট মুকলি কৰিছে এই ড্ৰাইভাৰৰ পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব তো ড্ৰাইভাৰৰ পোষ্টৰ কাৰণে 8 পাছৰ পৰা গ্ৰেজুৱেটলৈকে আবেদন কৰিব পাৰিব আৰু আপোনালোকৰ ড্ৰাইভিং লাইসেন্স থাকিব লাগিব সেকেন্ড যোনটো পোষ্ট আছে ৰেষ্টুৰেণ্ট সাৰ্ভিস আৰু তাৰ পিছতে আছে হাউসকিপিং ইয়াৰ পিছতে আছে কম্পিউটাৰ অপাৰেটৰ যোনটো অপাৰেটৰ পোষ্ট মুকলি কৰা হৈছে ইয়াৰ কাৰণে এক্সপেৰিয়েন্স 3 বছৰ বিচৰা হৈছে আৰু ড্ৰাইভাৰৰ যোনটো পোষ্ট হয় এই পোষ্টৰ কাৰণে আপোনালোকে গাড়ী চলাব জানিব লাগিব যদি আবেদন কৰিব বিচাৰে গাড়ী চলাব জানিব লাগিব ড্ৰাইভিং লাইসেন্স থাকিব লাগিব তেতিয়াহে এই পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব জব লোকেশনটো হৈছে মঙ্গলদৈত এই পোষ্ট কিটা মুকলি কৰিছে কন্টাক্ট নম্বৰ দিয়া হৈছে যদি পোষ্ট কিটাৰ কাৰণে ইন্টাৰেষ্টেড হয় 8638778580 এই নম্বৰটোত যোগাযোগ কৰি পোষ্ট কিটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লগতে এই পোষ্ট কিটাৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 28 জুলাই আজি ৰাতিলৈকে আপোনালোকে এই পোষ্টসমূহৰ কাৰণে আবেদন কৰি থাকিব পাৰিব যদি পোষ্ট কিটাৰ কাৰণে শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে আজি নেক্সট 4 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে জব অপৰচুনিটি এট ফ্লিপকাৰ্ট জয়েন আৱাৰ টিম তো এই পোষ্টটো মুকলি কৰা হৈছে ফ্লিপকাৰ্টৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে হুব এছিষ্টেণ্টৰ বিভাগত মাল্টিপল লোকেশনত পোষ্টটো মুকলি কৰা হৈছে ৱৰ্ক লোকেশনসমূহ হৈছে শিলচৰ লালবজাৰ কৰিমগঞ্জ কলিয়ান হাইলাকান্দি বুকাজান গোলাঘাট ধেমাজি লামডিং আৰু হুজাই তো এই লোকেশনসমূহত পোষ্ট মুকলি কৰা হৈছে ফ্লিপকাৰ্টৰ ফালৰ পৰা যদি আপোনালোকে এই লোকেশনত ফ্লিপকাৰ্টত জব কৰিব বিচাৰে ইছু প্ৰাৰ্থীসকলে আবেদন কৰি ল'ব পাৰিব পোষ্টটো মুকলি কৰা হৈছে হুব এছিষ্টেণ্টৰ বিভাগত ইণ্ডাষ্ট্ৰিটো হৈছে ই-কমাৰ্চৰ আন্ডাৰত আপোনালোকে কাম কৰিব লাগিব এমপ্লয়মেন্ট টাইপটো হৈছে থাৰ্ড পাৰ্টি পেৰোল ইয়াতে আপোনালোকক পেকেজ দৰমহা দিয়া হ'ব 13693 টকা ইন হেণ্ড তো আপোনালোকক হাতত 13693 টকাকৈ স্যালাৰি দিয়া হ'ব ইয়াৰ লগতে প্ৰভিডেন্ট ফান্ড পিএফ আপোনালোকে পাই যাব এটেন্ডেন্ট বোনাস তো যে আপোনালোকৰ এটেন্ডেন্সৰ ওপৰত বোনাস দিয়া হ'ব ক্ষতি যদি নকৰে আপোনালোকে কাম ধুনিয়াকৈ কৰে তাৰ বাবে আপোনালোকক বোনাস দিয়া হ'ব আৰু আদাৰ সিটুৱেটৰী বেনিফিট এজ এপ্লিকেবল তো আদাৰ আৰু বহুতো বেনিফিট আপোনালোকে পাই যাব এলিজিবিলিটি ক্ৰাইটেৰিয়া বিচৰা হৈছে মিনিমাম কোৱালিফিকেশন 12 পাস হলে এই পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব বেসিক কম্পিউটাৰ নলেজ ইজ মেন্ডেটৰী তো আপোনালোকে কম্পিউটাৰৰ যিখিনি বেসিক নলেজ সেই নলেজখিনি জানিব লাগিব বাধ্যতামূলক Candidates with prior logistic or e-commerce experience will be given preference. তো যোনসকল ক্যান্ডিডেটৰ prior experience আছে logistic আৰু e-commerceৰ ওপৰত তো তেওঁলোকে যদি আবেদন কৰে তেওঁলোকক প্ৰিফাৰেন্স দিয়া হ'ব পোষ্টৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় ইছু প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড ৰিজিউমখন সেন্ড কৰি দিব আৰু শৰ্টলিষ্ট যোনসকলৰ শৰ্টলিষ্টত নাম আহিব তেওঁলোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব লাষ্ট ডেট মেনশন কৰা হোৱা নাই যদি ইন্টাৰেষ্টেড হয় ইছু প্ৰাৰ্থীসকলে অতি সোনকালে পোষ্টৰ কাৰণে আবেদন কৰি ল'ব সো বন্ধু বান্ধৱীসকল এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট যদি আপুনি আমাৰ চেনেলত নতুনকৈ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব আৰু ভিডিওটো যদি চাই ভাল পায় ভিডিওটো লাইক শেয়াৰ কৰি দিব মই আপোনালোকৰ কাৰণে যিসমূহ পোষ্ট লৈ আহোঁ এই পোষ্টসমূহ আবেদন কৰাৰ বাবদ আপোনালোকক যদি এপ্লিকেশন ফিজ বা ইন্টাৰভিউ নামত ধন দাবী কৰা হয় 1 টকাও পে নকৰিব ইয়াৰ পিছতে আজি নেক্সট 5 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ভেকেন্সি ফৰ মাৰ্কেটিং এক্সিকিউটিভ এণ্ড ৰিসেপশ্যনিষ্ট ফৰ আই হস্পিটেল ইন গুৱাহাটীত থকা চকু হস্পিটেলৰ ফালৰ পৰা পোষ্ট মুকলি কৰা হৈছে মাৰ্কেটিং এক্সিকিউটিভ আৰু ৰিসেপশ্যনিষ্টৰ বিভাগত পোষ্ট মুকলি কৰিছে যদি কোনোবা ইন্টাৰেষ্টেড হয় গুৱাহাটী চকু হস্পিটেলত এই পোষ্টত কাম কৰিবৰ কাৰণে তো ইছুক প্ৰাৰ্থীসকলে ইয়াতে মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড CV বায়োডাটা সেন্ড কৰি দিব আৰু সাবজেক্ট লাইনত মেনশন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে কন্টাক্ট নম্বৰ দিয়া হৈছে পোষ্টকেটাৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে 6900332018 এই নম্বৰটোত যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 29 জুলাইলৈকে পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে আজি নেক্সট 6 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে আৰ্জেন্ট হিয়াৰিং দিছপুৰ পলিক্লিনিক এণ্ড হস্পিটেল প্ৰাইভেট লিমিটেড হেঙেৰাবাৰী ৰোড গণেশগুৰি গুৱাহাটী পোষ্টটো মুকলি কৰা হৈছে গুৱাহাটী গণেশগুৰি হেঙেৰাবাৰী ৰোডত থকা
দিছপুৰ পলিক্লিনিক এণ্ড হস্পিটেল প্ৰাইভেট লিমিটেডৰ আণ্ডাৰত পোষ্ট মুকলি কৰিছে তো ইয়াতে আপোনালোকৰ পোষ্টটো মুকলি কৰা হৈছে সিকিউৰিটি গাৰ্ডৰ বিভাগত আৰু ইয়াৰ কাৰণে অনলি মেল কেণ্ডিডেট পুৰুষ কেণ্ডিডেট বিচৰা হৈছে ইয়াৰ কাৰণে এক্সপেৰিয়েন্স বিচাৰিছে মিনিমাম 1 বছৰ এক্সপেৰিয়েন্স ওয়াৰ্কিং ইন সিমিলাৰ ফিল্ড তো সিমিলাৰ জবত 1 বছৰ কাম কৰা এক্সপেৰিয়েন্স বিচৰা হৈছে স্যালাৰি নেগেটিবল পোষ্টৰ কাৰণে যদি ইন্টাৰেস্টেড হয় ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড ৰিজিউম বায়োডাটা সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আৰু এই পোষ্টৰ বিষয়ে যদি আপোনালোকৰ কিবা সুধিব লগা আছে বা জানিব বিচাৰে ইয়াতে যোনটো কন্টাক্ট নম্বৰ দিয়া হৈছে 8822660926 এই নম্বৰটো যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব ইমিডিয়েট জইনাৰ সকলক প্ৰিফেড দিয়া হ'ব পোষ্টৰ লাষ্ট ডেট দিয়া হৈছে 30 জুলাই লৈকে যদি পোষ্টটো শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছত আজি নেক্সট 7 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে আৰ্জেন্টলি ৰিকোয়াৰ্ড hostess for a resort at Jagirod তো এই পোষ্টটো মুকলি কৰা হৈছে জাগিৰোডত থকা এখন ৰিজৰ্টৰ ফালৰ পৰা হোষ্টেজৰ বিভাগত পোষ্টটো মুকলি কৰিছে ইয়াতে আপোনালোকক থকা আৰু খোৱা ইয়াৰ লগতে পিক আপ এণ্ড ড্ৰপ ফেচিলিটি এভেইলেবল তো আপোনালোকক থকা খোৱাৰ লগতে অনানিয়া গোটেইখিনি ফেচিলিটি ইয়াতে আপোনালোকক দিয়া হ'ব ফ্ৰী কে দিয়া হ'ব কোনো আপোনালোকে 1 টকাও ইয়াত দিব নালাগে থকা খোৱা আৰু অহা যোৱা বাবদ তো গোটেইখিনি আপোনালোকক ফেচিলিটি দিয়া হ'ব যদি পোষ্টৰ কাৰণে ইন্টাৰেস্টেড হয় ইছুক প্ৰাৰ্থীসকলে আবেদন কৰি ল'ব পাৰিব ক্যান্ডিডেট ফ্ৰম এভিয়েশন হস্পিটেলিটি ব্ৰেকগ্ৰাউণ্ড গেট প্ৰিফেড তো যোনসকল এভিয়েশন হস্পিটেল ব্ৰেকগ্ৰাউণ্ডৰ ক্যান্ডিডেট তেওঁলোকে যদি এই পোষ্টৰ কাৰণে আবেদন কৰে তেওঁলোকক প্ৰিফেড দিয়া হ'ব পোষ্টৰ কাৰণে যদি ইন্টাৰেস্টেড হয় ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো কন্টাক্ট নম্বৰ দিয়া হৈছে 7099019090 এই নম্বৰটো যোগাযোগ কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লগতে এই পোষ্টৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে সকলোখিনি এই নম্বৰটোত যোগাযোগ কৰি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেট মেনশন কৰা হোৱা নাই যদি ইন্টাৰেস্টেড হয় ইছুক প্ৰাৰ্থীসকলে অতি সোনকালে পোষ্টৰ কাৰণে আবেদন কৰি ল'ব তো এই পোষ্টটো এটা বহুত ভাল পোষ্ট মুকলি কৰা হৈছে গোটেইখিনি ফেচিলিটি আপোনালোকক দিয়া হ'ব থকা খোৱা অহা যোৱা খৰচটো গোটেইখিনি আপোনালোকে পাই যাব যদি ইন্টাৰেস্টেড হয় ইছুক প্ৰাৰ্থীসকলে অতি সোনকালে আবেদন কৰি ল'ব সো বন্ধু বান্ধৱীসকল এইকেইটাই আছিল আজি আপোনালোকৰ কাৰণে লৈ অহা প্ৰাইভেট জবৰ আপডেট আশা কৰো ভিডিওটো চাই আপোনালোকে উপকৃত হ'ব ভিডিওটো চাই যদি ভাল পায় ভিডিওটো লাইক আৰু শেয়াৰ কৰি দিবলৈ একেবাৰে নেপাহৰিব আমাৰ চেনেলত যদি প্ৰথমবাৰ ভিজিট কৰিছে চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব আমাৰ চেনেলৰ এনে ধৰণৰ আহিবলগীয়া প্ৰাইভেট জব আপডেটৰ নটিফিকেশন সমূহ প্ৰতিদিনে পাই থাকিবৰ কাৰণে আজিলৈ মানে পুনৰ এটা জব আপডেট ভিডিওৰ সৈতে লগ পাম অহা কালিলৈ